গাইজ, কি খবৰ আপোনালোকে? আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে। আৰু এই সময়তে আহিছোঁ দুই সম্প্ৰদায় সমন্বয় ক্ষেত্ৰ, মানে ক'ব পৰা যায় দুটা ধৰ্মৰ কিদৰে এতিয়াও সমন্বয় বচাই ৰাখিছে আমাৰ ভাৰতত, আমাৰ অসমত। আৰু সেই তাৰে নিদৰ্শন দেখুওৱা এটা পৰিয়ালৰ ঘৰত আহিছোঁ, জীৱন দাস ককাইদেউৰ ঘৰত। বলক তেওঁলোকৰ লগত কথা। আজি গোটেই বিশ্বতে সাম্প্ৰদায়িক সংঘাত দেখি পোৱা যায়, কিন্তু ইয়াত বেলেগ এটা ছবি দেখি পোৱা গৈছে। কাহিনীটো আৰম্ভ হৈছে এইখন ফটোৰ পৰা, আৰু যিহেতু তেওঁলোকে, এয়া ককাইদেউহঁতৰ ফটো আছে, যিহেতু তেওঁলোকে হিন্দু সম্প্ৰদায় হয়, কিন্তু এই গৃহত মুছলিম মানুহ এজনৰ, মুছলিম সম্প্ৰদায়ৰ মানুহ এজনৰ ফটো কেনেকুৱা হয় তাৰ পৰা আৰম্ভ হৈছে। আৰু এই আমাৰ ককাইদেউ জীৱন দাস, তেওঁৰ লগত কথা পাতিম কেনেকৈ এই ফটোখন ইয়াত থকা কাৰণটো তেওঁ আমাক ভালকৈ বুজাই দিব। জীৱন দাস, আমাৰ এই চেনেললৈ স্বাগতম জনাইছোঁ। ফটোখনৰ লগত আপোনালোকৰ কি সম্পৰ্ক আৰু তেওঁ কোন হয়? সম্বন্ধ তেওঁ একো নহ'লেও তেওঁ আমাৰ নিজৰে এজন, মানে আমি তেখেতক কাকা বুলিয়ে মাতোঁ। তেওঁ আচল নাম বেলেগ আছে, তবে ভাইজেংগা বুলি জানে। তেওঁ আচল নামটো কি? তেখেতৰ আচল নাম আজাদ মহম্মদ। কাৰণে এজন বিখ্যাত মানুহ, আচ্ছা, দুখীয়াৰ কাৰণে। অঁ, তেওঁ যাৰ কাজ বেমাৰ হৈছে, কাৰ খাবলৈ নাই, কাজ কি হৈছে, তেওঁ সাৰা দিনটো খবৰ লৈ তেওঁৰ কাম। গতিকে তেওঁ আমাৰ মোৰ মাক এটা ঢুকোৱাৰ পিছতে এই কেকাই আমাৰ কেকা আৰু, যিহেতু মোৰ মাইকী মানুহৰ কিবা দৰকাৰ হ'লে কেকা, কিবা সুধিবলৈ কেকা, গতিকে কেকা ঢুকোৱাৰ পিছতে মৰমতে তেওঁৰ ফটোখন আমাৰ ঘৰত থাকে। বেলেগ সম্প্ৰদায় হয়, কিন্তু তেওঁৰ মৰমতে তেওঁৰ ফটোখন তেওঁলোকৰ ঘৰত সজাই ৰাখিছে। আৰু কথা পাতিম তেওঁৰ বিষয়ে। চাহ নিদিছে, গতিকে খাই লওঁ চাহটো, তাৰপিছত আৰু কথা পাতি আছোঁ। আৰু আমাৰ এই গৃহতে আকৌ পুনৰাই লগ পালোঁ আৰু এজন বাইদেউ, মীনা দাস বাইদেউ। বাইদেউক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। কেকা মানে এজন কেকা আৰু ভাবিব নোৱাৰা কেকা, মোৰটোতো কেকা আছে, জীৱন দাস ডাঙৰ কেকা, তেওঁৰ ঘৰত তেওঁ কেকা মানে। আমি এইটো অঞ্চলৰ সকলোৱে তেওঁকে মানুহ, কেকা বুলি মানুহ। আৰু তেওঁ মানে এনেকুৱা আছিলে, কাৰোবাৰ কিবা এটা হ'লে দৌৰি আহে। এতিয়া ধৰক মোৰ ঘৰতে কিবা এটা হ'ল, তেওঁ আহিব, কি হ'ল মীনা কোৱা, এইটোতো হ'ল, আমি প্ৰব্লেমটো কৰিলোঁ, এইটোতো হ'ল, এই ৰ'বা, চিন্তা নকৰিবা, তুমি চিন্তা নকৰিবা বুলি কৈ তেওঁ ওলাই যাব। ওলাই ক'ত কি মেনেজ কৰে ক'ব নোৱাৰোঁ, আমাৰ মানে সহজতে প্ৰব্লেমটো ছল্ভ কৰি দিয়ে। আৰু মানে কিমান অনুনত্ব, মানে মই চিলাই কৰোঁ, বৌয়েটো কলেজত আছিলে, তেওঁ কলেজৰ লগৰ ছোৱালী তোৱালীবিলাক আহে, কিবা এটা কৰিবলৈ হ'লে এইটোতো তুমি বৌৰ পৰা শিকিব পৰা নহয়, একদম লৈ যায়, মীনাক দিয়াচোন এইটো শিকাই দিয়া। আৰু বৌয়ে পৰাটোতো ক'লে, নোৱাৰিলেও বৌয়ে নিজৰ ষ্টাফ মাতিব, এইটোতো মীনাক শিকাই দিয়াচোন, কৰাচোন, সেইমতে আমাক সহায় কৰিছিলে। তেনেকুৱা আমাৰ বহুত আগবাঢ়ি মই এতিয়া সীমিত কৰি নাৰাখি মানে বস্তুটো বিলাই দিছিলে। এতিয়া আচলতে ক'বলৈ গ'লে মই টেইলাৰিঙে আছিলোঁ, কিন্তু শিকিছিলোঁ ব্লাউজটো প্ৰথমতে মই নাজানিছিলোঁ, মানে শিকা, আমি সৰু সৰুকৈ শিকাইছিলোঁ। বৌয়ে ক'লে, আহা তুমি, তেওঁ নিজৰ ঘৰতে ৰুমতে মোক এনেকৈ এনেকৈ শিকাই দিছিলে, এনেকৈ এনেকৈ তুমি কাটা, এনেকৈ এনেকৈ পাৰিবা, তুমি কাটিবলৈ কৰিব পাৰিবা, কাট কৰা, কিন্তু কৰিলোঁ। এতিয়া মই এজন ভাল টেইলাৰ বুলি ক'ব লাগিব, মই নিজে এটা দোকান খুলি, ধৰক এতিয়া বৰ্তমান দোকান নাই, মই লকডাউনত মই হেৰি হ'ল, কিন্তু মই এতিয়া টেইলাৰিং চলাই আছোঁ। বঢ়িয়া, চাওক, এটা সুন্দৰ কথা ক'লে তেওঁ, কি সুন্দৰভাৱে এটা সংস্থাপন দিলে। আৰু তাৰ লগতে আমাৰ বাইদেউ আছে, মানে এই গৃহৰে গৃহিণী, তেওঁ অলপ ক'ব, তেওঁৰ জীৱনত কেকাই এটা কিবা এটা দি থৈ গৈছে লকডাউনৰ সময়ত। এতিয়া মই কি কৰিম কি নকৰিম ভাবি আছোঁ, সেনেকুৱাতে লকডাউনটো হৈ গ'ল, কিন্তু কি কৰিম, কেকাই ক'ৰবাত তিলপিঠা খাই আহিলে, তিলপিঠাটো খাই কেকাই আহি ক'লে, মাকন তুমি তিলপিঠাটো বনাব জানা, তুমি তিলপিঠা বনোৱা। মই আকৌ ভাবিলোঁ বস্তু নাইকিয়া, কেনেকৈ বনাম, কেকা বস্তুখিনি যোগাৰটো হ'ব লাগিব। কেকাই ক'লে যেন, হ'ব, তুমি মিক্সিত তিলপিঠা মৰা, পিঠাখিনি মাৰি লোৱা, মাৰি লৈ তোমাক মই সেইখিনি বস্তু যোগাৰ কৰি দিম। তেতিয়া কেকাই লগালগ গৈ ক'ৰপৰা আনিলে, কৈ কি কৰিলে নাজানো, ৰান্ধি দি মোক দেখুৱাই দিলে, দেখুৱাই মইতো চাউল তিয়ালোঁ, মিক্সিত মাৰিলোঁ, তাৰপিছত তাত তেনেকৈ কৰি কৰি মই পিঠা বনাবলৈ জানে, কেকাই মোৰ ওচৰত ৰখি দিলে, বনোৱা শিকোৱা, তাক শিকা শিকা, মই তাৰপিছতে শিকিলোঁ আৰু। তাৰপিছত আপোনাৰ ব্যৱসায় ব্যৱসায় কৰিছিলোঁ, ব্যৱসায়ী তাৰপিছত আৰু এনেকৈ কৰি লৈ কেকাই প্ৰতিটো বস্তুৱে, আকৌ নিমকি বনাবলৈ কাৰণে আকৌ আনি দিলে, ময়দা চৈদা আনি দিলে, বেকিং আনি দিলে, আকৌ নিমকি বনাবলৈ শিকাই দিলে, শিকাই সেইখিনিও মই পেক কৰিলোঁ, মোৰ মানুহজনো কৰিলে পায়, তাৰমানে তেওঁ মোক সাহস দিলে, কেকাইটো দিছে চব, তেওঁ মোক সাহস দিলে, পাৰিবি এইটো কচোন, কেকাই তেতিয়া তোক কৈছে, হ'ব কৰ, তাৰপিছত আৰু মই কৰিলোঁ, মোৰ মানুহজনে সহায় কৰি দিলে, পেক কৰা সিটো সিটোত কৰি দিলে, কেকাও কৰি দিলে, কৰিয়ে তেনেকৈ আৰু তাৰমানে বনাই বনাই এতিয়া মই এটা তাৰমানে ব্যৱসায়ী। তাৰপিছত লাহে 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 সেইখিনিতো মানুহ কাষ্টমাৰ আহিব ধৰিলে, বনোৱা কথা গম পায়, আকৌ শাক চব্জি লৈ আহিলে, পায়ে শাক চব্জি মই লকডাউনত বিকিলোঁ, তাৰমানে এটা সংস্থাপন দিলা দিলে, এটা মোক ভাল সংস্থাপন দি থৈ গ'ল, তাৰমানে কেকা মই তেওঁ মোৰ দেউতাইতকৈ অধিক মৰম কৰাৰ কাৰণে তেওঁ সাহসতে মই বহুত কিবা কিবি কৰিলোঁ। এইজনেই হয় কেকা, যাক মানে আজাদ মহম্মদ ভাইজান বুলি জনা যায়। আৰু তেওঁ ঢুকোৱাৰ পিছত এজন শ্ৰদ্ধাঞ্জলি এখন কিতাপ ওলোৱা হৈছিলে। আৰু আৰু ইয়াত এই বাইদেউ অলপমান কিবা লিখিছিলে, জ্যোতি দাস, কেকাই যিটো শিকাই থৈ গ'ল তাৰ পৰা আপুনি ব্যৱসায় কৰি এতিয়া চলি আছে, নহয়? তো এইটো আছিলে সুন্দৰ উদাহৰণ, দেখিলে কিদৰে এজন ব্যক্তিৰ যোগেদি এজন ব্যক্তিয়ে কিবা এটা লাইফ জীৱনত তেওঁলোকক দি থৈ গ'ল, আৰু সেইটো তেওঁলোকে এতিয়া বৰ্তমান পৰিচালনা চলাই গৈ আছে, তেওঁলোকে পৰিয়াল পৰিচালনা কৰি আছে, ব্যৱসায় কৰি চলি আছে, যিটো সেই কেকাই শিকাই থৈ যোৱা
আজাদ মোহাম্মদ ককাই ককাইদে ভাইজান কা বুলি কোৱা হয় তেওঁ শিকাই থৈ গ'ল আৰু সেইটোকে তেওঁলোকে এতিয়া পৰিচয় কৰি আছে আৰু সেইটো উপাৰ্জনৰ যোগেদিয়ে তেওঁলোক পৰিয়াল চলাই আছে তো এইটোৱে আছিল এটা সুন্দৰ উদাহৰণ সমন্বয় দুই ধৰ্মৰ সমন্বয় ক্ষেত্ৰ বুলি ক'ব পৰা যায় এইটো আছিলে আজি এটা ভিডিঅ' আপোনালোকক দেখালোঁ যদি ভিডিঅ'টো চাই ভাল লাগে চেনেল ছাবস্ক্ৰাইব লাইক শ্বেয়াৰ কৰিব নাপাহৰিব আকৌ লগ পাম এটা নতুন ভিডিঅ' লৈ তেতিয়ালৈকে আপোনালোকৰ সকলোৰে পৰা বিদায় লৈছোঁ ধন্যবাদ।